সমগ্ৰ ভাৰতবাসীৰ লগতে অসমবাসীৰ বাবে এটা সু খবৰ ওলাইছে তো সুখবৰটো কি আপোনালোকে নিশ্চয় থামনেল চাই বুজিয়ে পাইছে তো সুখবৰটো হ'ল যে কেন্দ্ৰীয় চৰকাৰৰ পৰা এটা নতুনকৈ ৱেবছাইট মুকলি কৰিছে বা এটা প'ৰ্টেল মুকলি কৰিছে তো এই প'ৰ্টেলৰ জৰিয়তে ভাৰতবাসী বা ভাৰতৰ প্ৰত্যেকজন ব্যক্তিয়ে কিন্তু চৰকাৰী যিসমূহ আঁচনি চলি আছে বা কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা যিসমূহ আঁচনি চলি আছে বৰ্তমান সময়ত এই আঁচনিসমূহৰ বিষয়ে জানিব পাৰিব লগতে যিসকল নেকি আঁচনিসমূহৰ বাবে যোগ্য আপুনি যদি সেই আঁচনিটোৰ বাবে চাওক ইয়াতে বহুতকেইটা আঁচনি আছে তাৰে আপুনি যিকোনো আঁচনিৰ বাবে যদি যোগ্য হয় আপোনালোকে সেই ৱেবছাইটৰ পৰা কিন্তু ডাইৰেক্ট তাৰ বাবে এপ্লাই কৰিব পাৰিব এনেকুৱা নহয় দুটা এটা তিনিটা আঁচনি আছে তাতে প্ৰায় এশমান আঁচনি আছে বহুতকেইটা আঁচনি আছে তাতে আপোনালোকে যিটো আঁচনিৰ বাবে ইণ্টাৰেষ্ট হয় বা যিটো আঁচনিৰ বাবে আপুনি যোগ্য বুলি ভাবে সেই আঁচনিৰ বাবে কিন্তু আপোনালোকে সেই ৱেবছাইটৰ পৰা এপ্লাই কৰিব পাৰিব আৰু এই ৱেবছাইটৰ নাম হ'ল মাই স্কিম তো আপোনালোকে কেনেকৈ ৱেবছাইটটো যায় এপ্লাই কৰিব কেনেকৈ আপোনালোকে আঁচনিসমূহৰ বিষয়ে জানিব এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক জনাম জাষ্ট আপোনালোকে ভিডিঅ'টো অলপ ধৈৰ্য সহকাৰে চাই ল'ব মূল বিদ্যুৎলৈ যোৱাৰ আগতে মই আপোনালোকক চেল্ফ আৰ্নিং বা আৰ্নিং ৰিলেটেড এটা বিষয়ে ক'ব বিচাৰোঁ সেইটো হ'ল যে আই চি আই চি ডাইৰেক্ট যদি আপোনালোকে আই চি আই চি ডাইৰেক্টত এতিয়ালৈকে একাউণ্ট খোলা নাই তেনেক্ষেত্ৰত আপোনালোকে আই চি আই চিত একাউণ্ট খুলি বৰ্তমান সময়ত পাৰ এপাৰত তিনিশ কোটি টকা ইনকাম কৰিব পাৰিব কিন্তু আপোনালোকে কোনো ধৰণৰ ট্ৰেড কৰিব নালাগে তো মই আপোনালোকক মোবাইল স্ক্ৰীণত অলপ দেখুৱাই আছোঁ চ' প্ৰেনকল যিটো অফাৰ চলি আছে আই চি আই চি ডাইৰেক্টত মই আপোনালোকক দেখুৱাই দিছোঁ এটা চাওক আই চি আই চি ডাইৰেক্ট নন ট্ৰেড ডিমেট একাউণ্ট চলি আছে আপোনালোকে কোনো ধৰণৰ ট্ৰেড কৰিব নালাগে এণ্ড আপোনাৰ আৰ্নিং হ'ব তিনিশ টকাকৈ এটা চাওক ৰেফাৰ এণ্ড আৰ্ণ আপ টু আৰ এছ থ্ৰী হাণ্ড্ৰেড কামাতেৰা হয় ইয়াতে কোৱা হৈছে তো আপোনালোকে ইয়াৰ পৰা ৰেফাৰ কৰিলে কিন্তু থ্ৰী হাণ্ড্ৰেডকৈ পাৰ ৰেফাৰত পাব কিন্তু আপোনালোকে কোনো ধৰণৰ ট্ৰেড কৰিব নালাগে এণ্ড আপোনাৰ ছেভেন ডেজৰ ভিতৰত টকাখিনি আপোনাৰ আহি যাব মানে ধামাকাদাৰ অফাৰ চলি আছে গতিকে আপোনালোকে কি কৰিব ফাৰ্ষ্ট টাইম একাউণ্টটো খুলি লওক আৰু আপোনালোকে কেনেকৈ একাউণ্ট খুলিব সেই বিষয়ে মই অলৰেডি ভিডিঅ' বনাই ৰাখিছোঁ আৰু সেই ভিডিঅ'টো লিংক মই বিছক্ৰিপশ্যনে দি থ'ম আপোনালোকে তাৰ পৰা বিডটো চাই একাউণ্টটো খুলিব পাৰিব মই আপোনালোকৰ বাবে ডাইৰেক্ট লিংকটো দি থ'ম আপোনালোকে তাৰপৰা যিটো যেনেকৈ ভাল পায় আপোনালোকে একাউণ্টটো খুলি ল'ব তো কেনেকৈ খুলিব পাৰি সেই বিদটো যিহেতু মই বনাই ৰাখিছোঁ আপোনালোকে সেই বিডোটো চাওক এণ্ড আপোনালোকে একাউণ্টটো খোলক তো আশা কৰিছোঁ আপোনালোকে নিশ্চয় আই চি আই চি তাইৰেক্টৰ বিষয়ে জানিব পাৰিলে যদি আপোনালোকে আই চি আই চি তাইক এতিয়ালৈকে একাউণ্ট খোলা নাই একাউণ্ট খোলক এণ্ড আপোনালোকে পাৰ এঘাৰ তিনিশকৈ টকা ইনকাম কৰক ন' ট্ৰেড ত' ফেনসকল বোলক আজিৰ মোৰ বিষয়বস্তু লৈ আগবাঢ়ো চ' ফেন মই আপোনালোকৰ বাবে বিদ্যুতটো ডিছক্ৰিপশ্যনৰ লিংকটো দি ৰাখিম আপোনালোকে জাক্ট সেই লিংকত ক্লিক কৰিলে এই ৱেবছাইটলৈ আহি যাব অৰ্থাৎ আপোনালোকে মাই স্কীম বুলি লিখি চাৰ্চ কৰিলে কিন্তু এই ৱেবছাইটলৈ আহি পাব ত' আপোনালোকে যেতিয়া এই ৱেবছাইটত আহিব আপোনালোকে ঠিক এনেকুৱাকৈ ইণ্টাৰফেচটো দেখিবলৈ পাব তো আপোনালোকে অলপ স্কুলদান হৈ আহিলে দেখিবলৈ পাব ফাইণ্ডিং গভাৰ্মেণ্ট স্কীম মেড এজি ত' ইয়াতে চব ফাইণ্ড স্কীম ফৰ ইউ আপোনাৰ যোগ্যতা হিচাপে কোনটো স্কীমৰ বাবে আপুনি এপ্লাই কৰিব পাৰিব বা কোনটো স্কীমৰ বাবে আপুনি যোগ্য তাৰ বাবে যদি আপোনালোকে জানিব বিচাৰে ফাইণ্ড স্কীম ফৰ ইউ এ অপশ্যনত ক্লিক কৰি কিন্তু আপোনালোকে সেই স্কীমসমূহৰ বিষয়ে জানিব পাৰিব তো স্কলাউন হৈ আহিলে আপোনালোকে দেখিবলৈ পাব ফাইণ্ড স্কীম বেচেড অন কেটেগৰীজ কেটেগৰী হিচাপে আপোনালোকে ইয়াৰ পৰা স্কীমসমূহৰ বিষয়ে অধিক জানিব পাৰিব ত' প্ৰথম যিটো আছে সেইটো হ'ল এগ্ৰিকালচাৰ এণ্ড ৰুৰেল এণ্ড এনৰোলমেণ্টৰ ছয়টা স্কীম আছে ত' আপোনালোকে যদি ইয়াতে ক্লিক কৰে এই ইয়াতে কি কি স্কীম আছে সেইসমূহ জানিবলৈ তো আপোনালোকে দেখিবলৈ পাব এনেকুৱাকৈ আহিছে মা স্কীমত ত' প্ৰথম যিটো আছে সেইটো হ'ল প্ৰধানমন্ত্ৰী কিষাণ সন্মান নিধি স্কীম আপোনালোকে সকলোৱে জানে যে এই স্কীমৰ জৰিয়তে কৃষকসকলে বছৰি ছয় হাজাৰকৈ টকা তিনিটা কিস্তিত লাভ কৰে ইয়াৰ বিষয়ে যদি আপোনালোকে অধিক জানিব বিচাৰে এৰ ছিক্ৰেট ক্লিক কৰিলে বা আপোনালোকে ইয়াতে ক্লিক কৰিলে জানিব পাৰিব বা ইয়াৰ পৰা আপোনালোকে ডাইৰেক্ট এপ্লাইও কৰিব পাৰিব পিছত কিন্তু আরো বহুতো স্কিম আছে দিন দয়াল উপাধ্যায় গ্রামীণ কৌশল যোজনা এই যোজনার জড়িয়ে আপনাকে কিন্তু প্রতি মাহতে এক হাজারক টাকা লাভ করবেন কিন্তু আপনাদের এপ্লাই করবেন তারপর আছে পি এম শ্রমিতা যোজনা আপনাদের এই হোম বিষয়ে এগ্রিকালচার আছে সেন্ট্রাল এসেস্টেন্ট ফর টাইম কই আছে কিন্তু টোটেল ছয়টা আছে শেষত আছে প্রধানমন্ত্রী কিষাণ মানধন যোজনা তো এই স্কিমের বিষয়ে আপনাকে জানিব পড়ি বা ইয়ারপাড়া এপ্লাই পিছত যিসমূহ আছে ইয়াত আছে বেংকিং ফাইনেন্সিয়েল চাৰ্ভিছ এণ্ড ইঞ্চুৰেঞ্চত আছে ট'টেল একত্ৰিছটা স্কীম আপোনালোকে ইয়াৰ বিষয়েও কিন্তু ইয়াৰ পৰা জানিব পাৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে চাওক প্ৰধানমন্ত্ৰী মুদ্ৰা যোজনা আপোনালোকে ইয়াৰ পৰা লোন লৈ যিকোনো দোকান পোহাৰ কৰিব পাৰিব তাৰপিছত ইয়াতে চাওক প্ৰধানমন্ত্ৰী জীৱন জ্যোতি বীমা যোজনা এই যোজনাৰ জৰিয়তে যিসকল নেকি ষাঠি বছৰ বয়স হয় সেইসকলে তিনি হাজাৰ টকাকৈ মাহিলী পায় প্ৰধানমন্ত্ৰী সুৰক্ষা বীমা যোজনাত ঠিক ছেম তেনেকুৱাই অটল পেঞ্চন যোজনা এইসমূহৰ জৰিয়তে বছৰে চৰি মাহিলী তিনি হাজাৰকৈ টকা লাভ কৰে যিসকলৰ নেকি ষাঠি বছৰ হৈ যায় তো আশা কৰোঁ আপোনালোকে নিশ্চয় এই স্কীমসমূহৰ বিষয়ে জানিব পাৰিলে ইয়াৰ লগতে আপোনালোকে এই যিটো অপশ্যন আছে

কৰি দিব ওকে তাৰ ইউ আৰ ডিফিনেটলি এবল আপোনাৰ যেটো হয় আপুনি দি দিব তাৰ পিছত আপোনাকে নেক্সট অপচনত আকৌ ক্লিক কৰি দিব ঠিক আছে নেক্সট অপচনত ক্লিক কৰাৰ লগে লগে ইউ আৰ ষ্টুডেণ্ট আপুনি ষ্টুডেণ্ট হয় নে নহয় আপোনাৰ সেইটো চিলেক্ট কৰি দিব হয় যদি দিব নহ'লে নদিব তাৰপিছত এতিয়া চাওক ইমপ্লয় ইমপ্লয়মেণ্ট আনএমপ্লয়মেণ্ট আপোনাৰ চেল্ফ এমপ্লয়মেণ্ট আপোনাৰ যিটো আপুনি সেইটো দিব এণ্ড নেক্সট অপচনত আকৌ ক্লিক কৰিব লাগিব তাৰপিছত আপোনাকে বি পি এল অৰ্থাৎ আপোনালোকে দৰিদ্ৰ সীমাৰ লক্ষ্যৰ তলত বসবাস কৰে নাই হয়নে নহয় আপোনাক এইটো দিব তাৰপিছত আপোনালোকে এণ্ড আপোনালোকে আকৌ নেক্সট অপশ্যনত ক্লিক কৰি দিব নেক্সট অপশ্যনত ক্লিক কৰাৰ লগে লগে চাব আপোনালোকৰ সন্মুখত এনেকুৱাকৈ স্কীমসমূহ শ্বু কৰিব অৰ্থাৎ আপুনি কোনসমূহ স্কীমৰ বাবে যোগ্য হিচাপে পৰিদৰ্শন হৈছে বা আপোনাৰ বাবে কোনসমূহ কোনসমূহ স্কীম ইয়াৰ বিষয়ে আপোনালোকে ইয়াৰ পৰা জানিব পাৰিব এণ্ড আপোনালোকে ইয়াৰ পৰা এই স্কীমসমূহ জানি আপোনালোকে ইয়াৰ পৰা এপ্লাই কৰিব পাৰিব এণ্ড আপোনালোকে হোম অপশ্যনত যদি ক্লিক কৰে আগৰ সেই পেজটোলৈ আহি যাব এণ্ড আপোনালোকে ইয়াৰ পৰা কিন্তু এই বিষয়সমূহ জানিব পাৰিব আপুনি যিটো স্কীমৰ বিষয়ে জানিব বিচাৰে ইয়াত চাওক ছ'চিয়েল ৱেলফেয়াৰ এণ্ড ইনমেণ্টমেণ্ট যিটো সেইটো কিন্তু প্ৰথমত আহিছিল আপোনালোকে ইয়াতে ক্লিক কৰি কিন্তু এই স্কীমসমূহৰ বিষয়ে জানিব পাৰিব ইয়াতে চাওক প্ৰধানমন্ত্ৰী ছৰি মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল ইনভাৰনমেণ্ট গাৰ্ডেন এক্ট এনেকুৱাকৈ স্কীমসমূহ আছে আপোনালোকে এইসমূহ স্কীমৰ বিষয়ে জানিব এণ্ড আপোনালোকে ইয়াৰ পৰা স্কীমসমূহৰ বিষয়ে এপ্লাই কৰিব পাৰিব ত' মই আৰু ভিডিঅ'টো দীঘলীয়া কৰিব খোজা নাই আপোনালোকে যিটো স্কীমৰ বিষয়ে জানিবলৈ আগ্ৰহী বা যিটো স্কীমৰ বাবে এপ্লাই কৰিব বিচাৰে সেই স্কীমৰ সময়ত আপোনালোকে ইয়াতে ক্লিক কৰিব লাগিব ক্লিক কৰাৰ লগে লগে আপোনাৰ স্কীমৰ ডিটেইলছসমূহ ইয়াতে শ্বু কৰিব আপোনালোকে স্কীমৰ ডিটেইলছ ইয়াতে শ্ব' কৰিব ইয়াতে চাওক ডিটেইলছ তাৰপিছত ইয়াতে আছে বেনিফিট অৰ্থাৎ আপোনালোকে কি কি সুবিধা লাভ কৰিব সেইসমূহ ইয়াতে শ্ব' কৰিব আপোনালোকে দেখিবলৈ পাইছে তো যদি আপোনালোকে এই স্কীমৰ বাবে এপ্লাই কৰা মই যিটো দেখুৱাইছিলোঁ আপোনালোকে পোন্ধৰ ফ্ৰম ডেট এপ্লিকেশ্যন আপোনালোকে পোন্ধৰ দিনৰ ভিতৰতে কিন্তু আপোনালোকে এই যে সুবিধা সেই সুবিধা লাভ করব তারপর ইলিজিবিলিটি ইলিজিবিলিটি হল আপনার বয়স হব লাগবে ওঠর বছর এন্ড আপনি গাঁলীয় অঞ্চল বসবাস করা হো লাগবে তারপর স্কুলশন আছে তারপর এপ্লিকেশন প্রসেস আছে আপনাদের কেনেকৈ এপ্লাই অনলাইন এপ্লাই আপনার সকল আছে অফলাইনের অপশন আছে তারপর অনলাইনের অপশন আছে আপনাকে সি সি জড়িয়ে এপ্লাই করব পাব তারপর এতে চাও আপোনাক কি কি ডকুমেণ্টছ লাগিব সেইসমূহ কিন্তু ইয়াতে দিয়া আছে আপোনালোকে দেখিবলৈ পাইছে এই ডকুমেণ্টছসমূহ আপোনাৰ প্ৰয়োজন হ'ব যদি আপোনালোকে এই স্কীমৰ বাবে এপ্লাই কৰিব বিচাৰে এইসমূহ আৰু অপশ্যনে ইয়াতে দেখিবলৈ পাইছে তো এনেকুৱা আপোনালোকে এই সকলো বিষয়ে এই ৱেবছাইটৰ পৰা জানিব পাৰিব বা যিমান স্কীম আছে সকলো স্কীমৰ পৰা বিষয়ে কিন্তু আপোনালোকে এই ৱেবছাইটৰ জৰিয়তে জানিব পাৰিব ত' উদাহৰণ হিচাপে মই আকৌ বিশেষ আহিলোঁ এণ্ড আপোনাৰ যিটো স্কীম আছে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত তাতে মই ক্লিক কৰিলোঁ ক্লিক কৰাৰ লগে লগে চাওক প্ৰধানমন্ত্ৰী সন্মান নিধি স্কীমৰ ওপৰত মই ক্লিক কৰিলোঁ এণ্ড ইয়াতে চাওক ডিটেইলছ তাৰপিছত বেনিফিট আপোনালোকে কিমান পাব ইয়াতে চাওক লিখাইছে ফাইনেন্সিয়েল বেনিফিট অফ আৰেষ্ট ছিক্স থাউজেণ্ড পাৰ এনুৱেল পাৰ ফেমিলি এনেকুৱাকৈ আহি গৈছে আপোনালোকে দেখুৱাব পাইছে এপ্লিকেশ্যন কেনেকৈ এপ্লাই কৰিব এই ডিটেইলছসমূহ আপোনাক কি কি তথ্য দিব লাগিব সকলো কিন্তু ইয়াতে আছে তো আশা কৰিছোঁ আপুনি নিশ্চয় বুজি পাইছে যে আপোনালোকে ইয়াৰ পৰা কি কি স্কিমৰ বিষয়ে জানিব পাৰিব কেনেকৈ এপ্লাই কৰিব পাৰিব সকলো বিষয়ে জানিব পাৰিলে ত' ভিডিঅ'টো আৰু দীঘলে কৰিব খোজা নাই আশা কৰোঁ আপোনালোকে নিশ্চয় বুজি পাইছে ইয়াৰ বাবে বা এই আঁচনিসমূহৰ বাবে কেনেকৈ এপ্লাই কৰিব পাৰি সেই বিষয়ে যদি আপোনালোকে জানিব বিচাৰে নিশ্চয় কমেণ্টত জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব মই নেক্সট ভিডিঅ'ত এপ্লাই কৰি দেখুৱাম যে আপুনি আপোনালোকে কমেণ্ট কৰিব আপোনালোকক কোনটো স্কীমৰ বাবে এপ্লাই কৰি দেখুৱাব লাগে মই সেইটো ওপৰত ভিডিঅ' বনোৱাম আৰু মই আপোনালোকক এপ্লাই কৰি দেখুৱাই দিম অঁ প্ৰেৰণাপাল আশা কৰিছোঁ আপোনালোকে নিশ্চয় জানিব পাৰিলে যে আপোনালোকে মাই স্কীম নামৰ যিটো ৱেবছাইট আছে এই ৱেবছাইটৰ জৰিয়তে কি কি স্কিমৰ বিষয়ে বা আঁচনিৰ বিষয়ে জানিব পাৰিব লগতে আপোনালোকে কেনেকৈ আবেদন কৰিব পাৰিব যদি আপোনালোকে কোনো আঁচনিৰ বিষয়ে আবেদন প্ৰক্ৰিয়া জানিব বিচাৰে নিশ্চয় কমেণ্টত জনাব মই আপোনালোকক জনাবলৈ চেষ্টা কৰিম আৰু নিশ্চয় আপোনালোকে ভিডিঅ'টো ভাল পালে লাইক কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ পাৰ নাযাব কিয়নো আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিলেহে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে আপোনাৰ মোবাইলত নটিফিকেশ্যনৰ জৰিয়তে পাই থাকিব